everyone, welcome back to my YouTube channel. আজি এইটো ব্লগ নহয় বাৰু বস্তু আপোনালোকৰ লগত শেয়াৰ কৰিব খুজিছো সেইকাৰণে ভিডিওটো বনালো ভাবিছিলো ভিডিওটো নবনাম কিন্তু আহাৰ পাছত এনেকা লাগিলে বনাই দিও ভিডিওটো আৰু আপোনালোকৰ লগত শেয়াৰ কৰো তো থাম্বনেলটো চাই গম পাইছে মই আপোনালোকৰ কি বস্তু শেয়াৰ কৰিব ওলাইছো তো ভিডিওটো ষ্টাৰ্ট কৰো সেইকাৰণে বস্তুটো হৈছে এইটো চিলাই মেচিন মিনি ইলেক্ট্ৰনিক হয় তো আপোনালোক দেখাই আছো এইটো টিকলো মিকলো একদম সৰু স্মল একদম মিনি সুইং মেচিন বহুত দিনৰ পৰা চাই আছিলো ৰিভিউ চাই আছিলো এমাজন ফ্লিপকাৰ্ট সবতে চাই আছিলো আৰু আনকি মই ইউটিউবতো ৰিভিউ চাইছো এইটো কেনেকুৱা চলাই কাৰণ যেহেতুকে মই আগতে শিকা নাছিলো এইবোৰ চিলোৱা মেচিন তো সেইকাৰণে ৰিভিউ চালো ৰিভিউ সবতে ভাল বুলি কৈছে বেষ্ট বুলি কৈছে ইয়াৰ লগত কি দিছে আপোনাক দেখাই আছো এটা বপিন দিছে আৰু ভালকৈ দেখাই আছো এইটো এটা বপিন দিছে আৰু এটা এনেকুৱা ভিতৰৰ পিনে দিছে এইটো এটা আপোনাৰ ফুট পেডেল এটা দিছে এটা এডাপ্টাৰ দিছে লোগো আছে চাৰিটা বপিন দিছে আৰু এখন কাগজ দিছে বাৰু এখনত পুৰা লিখা আছে মেচিনটো কেনেকৈ কি কৰিব লাগে এইবোৰ কাগজবোৰ মই ফ্লিপকাৰ্টৰ পৰা পাৰচেজ কৰিছো লগাই দিছো বাৰু কাৰেণ্টত আপোনালোকক একবাৰ চলাই দেখো ইয়াত দেখা পালে চিলাইটো মই ইমান পাৰফেক্ট নাজানো কাৰণ চিধা হোৱা নাই মই জাষ্ট এনে দেখাইছো কাৰণ আৰু মই ভালদৰে ইমান নাজানো তো শিকিয়ে আছো মোৰ কাৰণে বেষ্ট আৰু মোৰ বহুত ভাল লাগিছে আৰু ইমান সৰু মেচিন ন ইমান টিকলো মেচিন তো মোৰ সেইকাৰণে আৰু বেছি ভাল লাগিছে ইমান জাগাও নাখায় তো অকমান জাগাত
থৈ দিলে হৈ যাব। তো সেইকাৰণে ভাল লাগিছে। আৰু আজিৰ ভিডিঅ'টো বাৰু সামৰিলোঁ। আপোনালোকক অন্য এটা মই ভিডিঅ'ত বা ব্লগত আকৌ লগ পাম। তেতিয়ালৈকে বাই বাই, লাভ ইউ অল, টেক কেয়াৰ।